চিলি গাৰ্লিক পটেটো বাইটছ এতিয়া এইটো ফ্ৰাই কৰিম ধুনীয়াকৈ আৰু ইয়ামি ইয়ামি একদম মজা লাগে এটা এটা ধুনীয়াকৈ এতিয়া এইটো ফ্ৰাই কৰি চাহ একাপ ধুনীয়াকৈ খাই লওঁ তাৰপিছত ষ্টাৰ্ট কৰিম কি কি বনাওঁ আৰু আজি এয়া মাছ ধুনীয়াকৈ ধুই মেলি থৈ দিছোঁ মাছৰ ৰেচিপি আজি বনাম ৰাতিলৈ আৰু ধুনীয়াকৈ ইয়াৰ এটা ষ্টিম ফিছ বনাম বুলি ভাবি আছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ নকৰাকৈ নোৱাৰোৱে গতিকে সকলোখিনি চাই থাকিব ভিডিঅ'টো স্কিপ নকৰিব শেষলৈকে চাব নতুন কোনোবা সদস্য যদি চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব মোৰো ভাল লাগিব আৰু এইফালে চাওক গোটেই পাকঘৰ বজাৰ মেলি লৈছোঁ এতিয়া গোটেইখিনি সামৰি সুতৰি ধুনীয়াকৈ মানুহজনক লগাই দিছোঁ তেলটো ভৰাবলৈ পেকেট খুলি খুলি আৰু এইবোৰ বজাৰ আনি থৈছে গোটেই এইখিনি সামৰি লওঁ এইটোতো মই ষ্টক কৰি থৈ দিওঁ ইয়াতো কিবা কিবি আছেই এয়া চাওক আৰু এইখিনি ধুনীয়াকৈ সামৰি লওঁ আৰু এইফালে একদম গাখীৰ গৰম কৰি থৈছোঁ আৰু এইটো পটেটো বাইটছটো বনাই আছোঁ সেনেকৈ বনাই এইটো এয়া চাওক ফ্ৰাই কৰি দিছোঁ আৰু একাপ ধুনীয়া চাহৰ লগত খাই লওঁ তাৰপিছত সকলোখিনি আপোনালোকক দেখাই আছোঁ এয়া চাওক মই ধুনীয়াকৈ পাকঘৰ চাকঘৰ সামৰি ল'লোঁ চাহ তাহ খাই আজৰি হৈ ল'লোঁ ৰাতিৰ কাৰণে এতিয়া ৰেডি কৰি আছোঁ আপোনালোকক কৈছিলোঁ মাছৰ এটা ৰেচিপি বনাম আৰু সেই ৰেচিপিটোৱে হৈছে ষ্টিম ফিছ বলক এতিয়া কেনেকৈ কি ৰেডি কৰোঁ সকলো দেখাই থাকিম বলক এয়া চাওক ষ্টিম ফিছ বনাবৰ কাৰণে মই সেয়াত লৈ লৈছোঁ পেটৰ মাছ 4 পিচ আৰু এইফালে ক'লা সৰিয়হ আৰু এইফালে বগা সৰিয়হ ৰচুন জলকীয়া আৰু এটা নেমু তো এইখিনি এতিয়া মই ৰেডি কৰি লৈছোঁ আৰু এতিয়া এইখিনি মই কেনেকৈ মেৰিনেট কৰি কি পদ্ধতিৰে বনাওঁ চাওঁ বলক এই পেটৰ মাছ পিছত মই অকণমান নেমু চেপি লৈছোঁ ইয়াত মই অকল নেমুৱে দিছোঁ নেমু দি পিনে অকণমান দেৰি এনেকৈ সানি অলপ দেৰি কাৰণে নেমু ৰসটো সোমাই যাবৰ কাৰণে এনেকৈ অলপ থৈ দিম এয়া নেমু ধুনীয়াকৈ চেপি লৈছোঁ আৰু মিক্সাৰ জাৰটোত এয়া ক'লা সৰিয়হ দিছোঁ আৰু এয়া বগা সৰিয়হ দিছোঁ লগতে মই অকণমান ৰচুন দি দিছোঁ আৰু মই জলকীয়াটো পাছত দিম এতিয়া ৰচুন দি দিছোঁ আৰু এতিয়া এইখিনি পেষ্ট বনাই লওঁ বলক এটা বাউল লৈ লৈছোঁ আৰু এয়া মই মিক্সিত ধুনীয়াকৈ পেষ্টটো বনাই ল'লোঁ আৰু বাউলটোত মই উলিয়াই ল'ম এতিয়া এয়া চাওক গোটেই পেষ্টখিনি এনেকৈ বাউলটোত ধুনীয়াকৈ উলিয়াই লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে সৰিয়হটো অকণমান গৰম কৰি ল'ব পাৰে মই গৰম নকৰাকৈ বনাওঁ মোৰ ষ্টাইলটোত যেনেকৈ বনাওঁ মই তেনেকৈ দেখাইছোঁ খাবলৈ ইমান সোৱাদ হয় নহয় বহুত ভাল লাগে এনেকৈ ট্ৰাই কৰিব আপোনালোকেও এতিয়া মই এইখিনি ইয়াত উলিয়াই ল'লোঁ মোৰ মাছ 4 পিচৰ কাৰণে এইখিনি ধুনীয়া জোখত বেছি বনোৱা নাই 4 পিচে বনাইছোঁ আৰু ইয়াত মই অকণমান হালধি দি দিছোঁ কালাৰটো ভাল হ'বৰ কাৰণে আৰু নিমখ জোখমতে দি দিছোঁ যিহেতু মই মাছত নিমখটো দিয়া নাই সেইকাৰণে মই ইয়াতে নিমখটো মিলাই দিছোঁ আৰু লগত মই দিছোঁ অকণমান গোটা জিৰা দি দিছোঁ ওপৰত আৰু কালাৰটো ভাল হ'বৰ কাৰণে ৰেড চিলি পাউডাৰ অকণমান দি দিছোঁ আৰু এইখিনি মই এতিয়া ভালকৈ মিশ্ৰণটো অকণমান দেৰি এনেকৈ বনাওঁ ভালকৈ ফিটি অলপ দেৰি মই এনেকৈ ৰাখি থৈ দিম 20 মিনিটমান মই এনেকৈ পেষ্টটো ভালকৈ বনাই 20 মিনিটমান মই ৰাখি থৈ দিম যদি সৰিয়হৰ চেণ্টটো মানে বহুতে ভালো নাপায় কমকৈ চেণ্টটো আহিবৰ কাৰণে ইয়াত দৈ আৰু নহ'লে বাটাৰ এনেকৈ মিলাই দিব পৰা হয় তো আমি ভাল পাওঁ গতিকে সেইবিলাক মিলোৱা নাই দৈও মিলোৱা নাই বাটাৰো মিলোৱা নাই এনেকৈ ধুনীয়াকৈ পেষ্টটো দেখিছে কালাৰটো ইমান ধুনীয়া হৈ আহিছে ধুনীয়াকৈ মই অলপ সময় এনেকৈ ফেটি অলপ সময় মই এনেকৈ ৰাখি থৈ দিম এয়া ফল পেপাৰ লৈ লৈছোঁ 1 2 3 4খন ফল পেপাৰ লৈছোঁ আৰু মই এতিয়া ইয়াত মাছটো দি দিম যিহেতু আমাৰ ইয়াতে কলপাতটো নাই পাবলৈ আৰু কলপাতটো দিলে মানে কি হয় খাবলৈ খুব ভাল এটা চেণ্ট আহে কলপাতৰ আৰু এতিয়া কলপাত নাই যিহেতু সেইকাৰণে মই এনেকৈ ৰেডি কৰিছোঁ এই গোটেই মিশ্ৰণটো মই মাছ পিছত এনেকৈ দি দিছোঁ দেখিছে ধুনীয়াকৈ আৰু ইয়াত মই এটা জলকীয়া দি দিছোঁ আৰু ওপৰত মই অকণমান মিঠাতেল দি দিছোঁ আৰু এতিয়া মই এইটো ফল পেপাৰত ধুনীয়াকৈ কৰি ল'ম
আৰু কেতিয়াবা এনেকুৱা হয় ফুল পেপাৰ এখনত দিলে হয়তো মাছ পিচ মানে গৰম হেৰি হৈ যাব পাৰে, কাৰণে মই ধুনীয়াকৈ ডাবল পেকিং কৰি আকৌ এনেকৈ উলটিয়াই দিছোঁ। এয়া মোৰ পেকিংটো হৈ গ'ল দেখিছে। আপোনালোকে কলপাতত যদি কৰি খাবলৈ বিচাৰে, কলপাত আছে যদি কলপাতত কৰিব, বহুত টেষ্ট হ'ব কলপাতত। তো মোৰ ওচৰত নাই, গতিকে মই ফুল পেপাৰতে কৰিছোঁ। আৰু যদি বোলে সৰিয়হ গোন্ধটো অলপ কমকৈ বোলে দিওঁ ভাল লাগিব, তেতিয়া আপুনি ইয়াত বাটাৰ অকণ মিলাই দিব, নহ'লে দৈ মিলাই দিব। ইয়াতে মই জলকীয়া দি দিছোঁ আৰু এফালে মই অকণমান মিঠাতেল দি দিছোঁ। তো এনেকেই গোটেই ধুনীয়াকৈ ফুল পেপাৰত পেকিং কৰি লৈছোঁ দেখিছে আপোনালোকে। এনেকৈ কৰি এই ডাঠ ছাইডটো এনেকৈ উলটিয়াই মই মোৰ ৰেডি কৰি ল'লোঁ। এতিয়া মই ইয়াত এনেকৈ দি দিছোঁ 4 পিচ মাছৰ ষ্টিম ফিছ এইটো, আৰু ইয়াত এতিয়া মাইক্ৰ'অভেনত দি দিওঁগৈ বলক। এয়া মই OTGটো অকণমান প্ৰি হিট কৰি লৈছোঁ, তাৰপিছত মই এতিয়া ফিছখিনি দি দিম। পদ্ধতিটো আপোনালোকক দেখাই দিছোঁ। এয়া এতিয়া ছেটিং হৈ গ'ল। প্ৰি হিট হোৱাৰ পিছত মই ফিছখিনি এনেকৈ ওপৰত দি দিছোঁ, আৰু ইয়াত আপোনাৰ 180 মানে আধা ঘণ্টা সময় মই এনেকৈ ইয়াত এতিয়া হ'বলৈ বুলি দিম। আধা ঘণ্টাৰ পিছত যেতিয়া নিজে অফ হৈ যাব, তেতিয়া আমি খুলি পিনে চাম আৰু লগত আপোনালোককো দেখাম কেনেকুৱা হৈছে। সকলোখিনি চাই থাকিব। থকা মাছকেইপিচ নিমখ হালধি ধুনীয়াকৈ সানি লৈছোঁ আৰু একদম ডিপ ফ্ৰাই কৰি দিম। আৰু এইফালে দাইলো কাটি থৈছোঁ, এইফালে উতলিবলৈ বুলি দিছোঁ। ধুনীয়াকৈ নেমু চেপি দিম দাইলত, আৰু এইখিনি মাছটো ধুনীয়াকৈ ফ্ৰাই কৰি লওঁ। হালধি নিমখ ধুনীয়াকৈ একদম মঠি ধুনীয়াকৈ লগাই দিছোঁ। ইয়াত দেখিছে এই মাছকেইপিচ ধুনীয়াকৈ ফ্ৰাই কৰি দিম। এয়া মোৰ মাছৰ ফ্ৰাই হৈ গ'ল, ডিপ ফ্ৰাই হৈ গ'ল। ইয়াৰে দুপিচ ল'ৰাটোলৈ ছোৱালীজনীৰ কাৰণে মই কাঢ়ি ল'ম। কাঢ়ি লোৱাৰ পিছত মই ইয়াৰ ওপৰত এটা বস্তু এড কৰি দিম আমাৰ কাৰণে। এই 3 পিচ মই কাঢ়ি লৈছোঁ, আৰু এই 3 পিচৰ ওপৰত মই এতিয়া ধুনীয়াকৈ এয়া দেখিছে খৰিচা দি দিছোঁ ওপৰত। অকণমান মই খৰিচা দি এনেকৈ অলপ ভাজি দিম। বহুত টেষ্ট হয় এনেকৈ ফ্ৰাই মাছৰ ওপৰত খৰিচা দি। আপোনালোকে খাইছেনে? কমেণ্ট কৰি জনাবচোন। বহুত টেষ্ট হয় খাবলৈ। অকণমান টেঙা হ'ব লাগে খৰিচাটো। এয়া চাওক, এয়া মোৰ হৈ গ'ল। মই এতিয়া অফ কৰি থৈ দিম। এয়া আৰু আনফালে মই এয়া দাইল বনাই আছোঁ। দাইলখিনি উতলি আছে, দেখিছে। এয়া মই টেঙা চেপি পিনে থৈ দিম। এয়া মোৰ মাছ ফ্ৰাই হৈ গ'ল। লগত মই খৰিচা অকণমান মিলাই দিলোঁ। খাবলৈ বহুত টেষ্টি হয়, দেখিছে। ফাইনেলি মোৰ ষ্টিম ফিছ ৰেডি হৈ গ'ল। এয়া দেখিছে মই পেকেটটো খুলিলোঁ অলৰেডি। এয়া আপোনালোকক দেখাইছোঁ, আৰু এয়া ধুনীয়াকৈ একদম মজা হৈছে কালাৰ সৈতে। খাবলৈও খুব টেষ্টি হ'ব। আৰু এইফালে দালি বনালোঁ, আৰু এইফালে মাছ ফ্ৰাই লগত ভাত এয়া দিছোঁ, সকলোকে খাবলৈ বুলি দিছোঁ। আৰু আচাৰ চাচাৰ লগত দি দিওঁ। তো আজি মোৰ ব্লগ ইমানেই আছিলে। আজিলৈ আহিছোঁ, বাই বাই। কিন্তু কেনে পালে জনাব আপোনালোকে, আৰু ট্ৰাই কৰিব, ভাল পাব আৰু এওঁলোকক। আৰু এনেকৈ খাবলৈ বুলি মই এতিয়া ৰেডি কৰিছোঁ। তো মোৰ ব্লগ আজি ইমানেই আছিলে। আজিলৈ আহিছোঁ, বাই বাই।